Namaskar, I'm Hokusu Dudokongba Studio at Morosmita. Teroma Horpisot RK close correlate Bizepi Natri Mitur Gusar file. Indrani Kandra on team of Hizukta Kuldipo Graptar Korea RK. Rita Kuldip Dasor Hator Prarok Tarkorise Unrak Solihar mobile phone. RK Hator Purise forensic report Adalaton Hadir Hobo, Akil Hobo Gusar Sarshit. Horupot Harpora, San Maria RK, Jabda Koribo, Vimanu Dasor Pistol 2. Sakuri Namon Unrak Soliha Genge, Bivina Party Pra Hongro Korisilmut, Soyanu Boilak Toka. অনুৰাগৰ মোবাইলত থকা অন্তৰংগ মুহূৰ্তৰ ফটো ভাইৰেল কৰিছিল দিবন ডেকাই অভিমন্যু দাসে পিষ্টল দেখুৱাই কাঢ়ি অনা আইফোনটো আছিল কুলদীপ দাসৰ হাতত ডিমৰ পৰা গ্ৰেপ্তাৰ হৈছিল অনুৰাগ মাছবাটৰ পৰা গ্ৰেপ্তাৰ হৈছিল দিবন ডেকা আহাতে হৰু পথাৰৰ গ্ৰেপ্তাৰ হৈছিল অভিমন্যু নলবাৰীৰ পৰা গ্ৰেপ্তাৰ হৈছিল অখিম চক্ৰৱৰ্তী আৰু ৰেখান্ত দাস সানমাৰি থানাৰ গুছৰাত প্ৰথমে গ্ৰেপ্তাৰ হৈছিল তৃষ্ণা শর্মা পূৰ্বে গ্ৰেপ্তাৰ হোৱা ছয় অভিযুক্ত ওলাই আহিল কেন্দ্ৰীয় কাৰাগাৰৰ পৰা Hongkong Juti Borak, Asur Hatan, Hompada Podopia, Bahati Luaraba, Homujol Kumar Patasajor. Hihotia Kotanar followed Razova, Protipria Susti Husil, Higre, Kendrio, Kajuni Bahak, Onuseta Kuriki, Tantor of Bulu, Montebok Korise, Upodes Takuraki. AJ Pilu Ahibo, Prakton, Montri, Bidhayak, Montri Putra, Logote, Bortamano, Bidhakuase, AJ Pit, Zugdi Bolgia, Natar Talikat. Hongbad by Homara got a Protipria delay, Lurin Juti Gugui. Putra Tanzil Hussein or Niapota Bisari Arokir Kak Sapil Rokibul Hussein. Bidhak Zitu Goswami, Bidhatorila Gusar, San Maria Roki, Bizepi, Neontronot Bully, Zitu Goswami, Hobhai Homitia, Montebokora of Hizu. Rokibul Hussein, Gusar Trapisote, Protekria Prokakurise, Bidhak Zitu Goswami. Balilo Zipat, who grievolo Kipat. At a Homer Rokibul Hussein, Police Logai or Tessar Kurisil, Ami Rokibul Hussein or Bidhake on Talom Bully, Protutor, Zitu Goswami. Sabuan Nihon Hotia Kando, Drubito, Hua Patripra, Jokai, Sukostra, Kromon, Kurinimon, Habe Hotia Korile, Zolohompon, Hagor, Kormosari, Kamatu Jaburwak. Aroki Paramik, Adonta, Puholo, Hanai, Kunud, Harnor, Dutch. Potnir, Soibosuria, Konya, Honmukote, Drubito, Hotia Korile, Luxon, Katanasuli, Deposit Hua, Sabu Aroki, Matu Jaburwak, Potnir, Siki Chalolo, Nibolu, Nujanisil, Hidu Aroki, Luxon of Siki Chalolo, Ninia of Hisukurse, Potni. BTC পৰিষদৰ প্ৰাক্তন কাৰ্যবাহী সদস্য ঘনশ্যাম দাসৰ বিস্ফোৰণ প্ৰমোদ বৰুৰ নেতৃত্বত BTC পৰিষদ গঠনৰ হৈছিল হৰ্স ট্ৰেডিং এই বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে প্ৰাক্তন কাৰ্যবাহী সদস্যগৰাকীয়ে 2020 চনত পৰিষদ গঠনৰ সময়ত আৰক্ষীৰ হতুৱাই উঠাই নিছিল ঘনশ্যাম দাসক প্ৰমোদ বৰুৰ নেতৃত্বত BTC পৰিষদ গঠনৰ সময়ত হৈছিল হৰ্স ট্ৰেডিং পৰিষদ গঠনৰ পূৰ্বে ৰাজ্য বিভিন্ন স্থানৰ লগতে বাংলাদেশলৈ নি ঘনশ্যাম দাসৰ যোগাযোগ বিচ্ছিন্ন কৰাৰ অভিযোগ ঘনশ্যাম দাসৰ কাৰ্যবাহী পথ কৰ্তনৰ পিছতে প্ৰমোদ বৰুৰ বিৰুদ্ধে কৰিলে বিস্ফোৰণ তেওঁক এক প্ৰকাৰে আটক কৰি বিটিআৰ চৰকাৰৰ অংশীদাৰ কৰাৰ অভিযোগ তেওঁৰ নেতৃত্বত চৰকাৰ গঠন কৰি তেওঁৰেই কাৰ্যবাহী পথ কৰ্তন কৰাক বিশ্বাসঘাতকতা আখ্যা ঘনশ্যাম দাসৰ অনলাইন ট্ৰেডিংত নাম খাঙৰ খাইছে কৰিমগঞ্জৰ আন এজন যুৱকৰ নাম ৰাজদীপ দেৱ নামৰ এজন যুৱকে ৰাইজক প্ৰতাৰণাৰে কটাই আহিছে বিলাকী জীৱন নিজৰ ঘৰৰ পৰাই ট্ৰেডিংৰ জাল মেৰি ৰাইজক লুটি এতিয়া পলাতক হৈ আছে যুৱকজন Sumi Tarkik of Polayon of Hohagra Bukakator Jubako Katokaro here, Hubhon Juti, Kurmi Namor Zubakazone, Sondon, Not Namor, Anes of Jubakor, Kokayakor Bahonere, Duke Polayon of Hohakora Rubizu, Hubhon Juti Korapra Niha, Polan Kursil, Sumi Tarkik. September Tini Tarike Niha Bukakator, Lota Bari, Hubhon Juti Korapra, Polan Kursil, Sumi or Tarkik Borai. Sondonor Gormanu Henosonako, Garikon Hubhon Juti, Dissil Tarkik. নগনা খনৰ সন্ধানৰ পৰিয়ালে বিতং তথ্য দিয়া ৰখি দুই যুৱকক জেৰা চলোৱাত নন তথ্য আহিছে পুহৰলৈ 3 তাৰিখে গুৱাহাটীৰ পৰা আহি শুভন জ্যোতিৰ ঘৰ দিনৰ ভাগত জিৰণি লৈ নিশা প্ৰায় 11 বজাত গুলাঘাটলৈ বুলি ৰাওনা হয় সুমি তাৰকি আৰক্ষীৰ জেৰাত এই কথা উল্লেখ কৰিছে শুভন জ্যোতিৰ মাতৃয়ে শুভন জ্যোতিৰ কুৰ্মীৰ মাতৃয়ে জনোৱা মতে ঘটনাৰ বিষয়ে গম পাই সুমি তাৰকিক ঘৰৰ পৰা ওলাই যাবলৈ কোৱা হৈছিল শুভন জ্যোতিক এটা মোবাইল যোগান দিবলৈ সুমি তাৰকিকে প্ৰয়োগ কৰাৰ কথাও উল্লেখ কৰিছে মাতৃয়ে শুভন জ্যোতিৰ কুৰ্মীয়ে 2016 চনৰ পৰা তাৰকিকৰ লগত কাম কৰাৰ কথা জনালে কুৰ্মীৰ মাতৃয়ে সুমি তাৰকিকৰ উদয়পুৰত হোৱা বিবাহ অনুষ্ঠানতে ভাগ লৈছিল শুভন জ্যোতিয়ে ট্ৰেডিং গেলেংকাৰী কোটি কোটি টকা লুণ্ঠন চলোৱা মাইনা ব্ৰহ্মৰ মুছলপুৰ বাসগৃহৰ তলা ভাঙি একাংশ লোকৰ ক্ষোভ প্ৰকাশ
জীবিত লোকে উলিয়াই নিয়ে বাসগৃহৰ আসবাব পান দোকানীৰ পৰা কোটি কোটি হৈছিল সম্প্ৰতি আত্মগোপন কৰি থকা মাইনাও ব্ৰহ্ম পূৰ্বে পান দোকান দিয়াৰ লগতে পেট্ৰল ডিজেল আৰু খেলৰ টিকট বিক্ৰী কৰিছিল প্ৰবঞ্চক মাইনাও ব্ৰহ্মই প্ৰায় 6-7 বছৰে মুছলপুৰৰ বহু লোকৰ পৰা অধিক লাভ দিয়াৰ প্ৰলোভনেৰে হৰকাইছিল ধন ব্ল্যাংক চেক দলিল আদি দি বিশ্বাস জিনিছিল গ্ৰাহকৰ পুনাপুৰৰ কচুতলীৰ উচ্ছেদ অভিযান অব্যাহত কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ পথেৰে এক্সেভেটৰ প্ৰৱেশ কৰিব নোৱাৰা ঠাই শ্ৰমিকেৰে উচ্ছেদ চলালে প্ৰশাসনে অঞ্চলটোত একাংশ লোকে চলাইছিল অবৈধ বিদখল প্ৰশাসনে এক্সেভেটৰৰে ভাঙি পেলাই 13টা ছেক্টৰৰ প্ৰায় 100 বিঘা জনজাতীয় আবেষ্টনীৰ ভূমি থকা বেদখলকাৰী শতাধিক বাসগৃহ চৰকাৰী ভূমি বেদখলৰ লগতে জনজাতীয় আবেষ্টনীৰ ভূমিত অযোগ্য লোকৰ বেদখল দমনৰ বাবে কঠোৰ হৈছে প্ৰশাসন বিধায়ক পদ খাৰিজ সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক শ্বেৰমান আলী আহমেদৰ দলৰ নিয়ম মই ভংগ কৰা নাই কংগ্ৰেছৰ থ্ৰী লাইন হুইপ মানি ৰাজ্যসভাত ভোট দিছো বুলি মন্তব্য কৰিলে বিধায়কগৰাকী মহানগৰী কাহিলীপাৰাৰ ৱাইন শ্বপত চোৰৰ লুটপাট সুৰাৰ দোকানৰ টিনপাত কাটি চোৰে লুটি নিলে দামী সুৰাৰ বটল কাৰ্টনে কাৰ্টনে বহু টকাৰ সুৰা লৈ উদ্ধাৰ হ'ল চোৰ 12 ছেপ্টেম্বৰৰ পৰা 45th বাৰ্ষিক ব্ৰজনাথ শৰ্মা সোঁৱৰণি আন্তঃৰাজ্যিক নাট সমাৰোহ গুৱাহাটীৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ব নাট সমাৰোহ গুৱাহাটী প্ৰেছ ক্লাবত নাট সমাৰোহৰ বিষয়ে জনালে বিষয় ববিয়া প্ৰস্তাৱিত ৰিং ৰোডৰ ভূমি অধিগ্ৰহণক লৈ অসন্তুষ্ট বাইহাটৰ একাংশ লোক বাৰে বাৰে ৰিং ৰোডৰ বাবে অধিগ্ৰহণ কৰা ভূমিৰ দিশ আৰু সীমা সলনি কৰাৰ অভিযোগ ৰাইজৰ পূৰ্বে ফ'ৰলেন নিৰ্মাণৰ নামত নিৰ্মাণৰ বাবে প্ৰয়োজনীয় অংশ এৰি দিছিল একাংশই ৰঙীয়া জলজীৱন মিছনত দুৰ্নীতিৰ অভিযোগ 200 কোটিৰ অধিক ধন ব্যয় কৰা স্বত্তেও জনস্বাস্থ্য কাৰিকৰী বিভাগে ৰাইজক যোগান ধৰিব পৰা নাই বিশুদ্ধ খোৱা পানী অনলাইনত পানী পোৱাৰ তথ্য দি ভুৱা বিল মোকলোৱাৰ অভিযোগ বিভাগটোৰ বিৰুদ্ধে অসমৰ ট্ৰাক চালকক অৰুণাচলত হত্যাৰ কৰাক লৈ জীৱিত চালক সন্থা ট্ৰাক চালকখন সঞ্জয় নাথক অপহৰণ কৰি হত্যা কৰা কাণ্ডৰ বিৰোধিতাৰে কৰ্মবিৰতি ঘোষণা ট্ৰাক চালক সন্থাৰ অনিৰ্দিষ্ট কাললৈ অব্যাহত থাকিব এই কৰ্মবিৰতি উত্তৰ প্ৰদেশৰ বেহৰাইচত পঞ্চমটো নৰভক্ষ কুকুৰনেচীয়া বাঘ পিঞ্জৰাবদ্ধ হৈছে বন বিভাগৰ তৎপৰতাত নৰখাদকটো পিঞ্জৰাবদ্ধ কৰা হয় অঞ্চলটোত এতিয়া এটা কুকুৰনেচীয়া বাঘে বিচৰণ কৰি আছে শীঘ্ৰে কুকুৰনেচীয়াটো জালত পৰিব বুলি আশাবাদী বন বিভাগ বেহৰাইচত বন বিভাগৰ দল প্ৰতি মুহূৰ্ততে সষ্টম হৈ আছে অঞ্চলটোত বন বিভাগ আৰু আৰক্ষীৰ 18টা দলে ড্ৰোনেৰে অহৰহ কুকুৰনেচীয়া বাঘৰ গতিবিধি নিৰীক্ষণ কৰি আছে চলিত বৰ্ষৰ 10 মাৰ্চত এগৰাকী বৃদ্ধা মহিলাক আক্ৰমণ কৰিছিল 6টাকৈ কুকুৰনেচীয়া বাঘে 23 মাৰ্চত দ্বিতীয়টো 17 জুলাইত তৃতীয়টো 27 জুলাইত চতুৰ্থটো 3 আগষ্টত পঞ্চমটো 17 আগষ্টত ষষ্ঠটো 22 আগষ্টত সপ্তমটো আৰু 26 আগষ্টত অষ্টমবাৰলৈ দলবদ্ধ হৈ কুকুৰনেচীয়া বাঘে শিশুক আক্ৰমণ কৰিছিল কুকুৰনেচীয়া বাঘৰ আক্ৰমণত 9টি শিশুসহ 10জন লোকৰ মৃত্যু হৈছে নিশা হলে বেহৰাইচ অঞ্চলৰ 25খনকৈ গাঁৱত কুকুৰনেচীয়া বাঘে টাৰ্গেট কৰি লৈছে শিশুক ঘৰৰ বাৰাণ্ডাৰ পৰাই মৃত শিশুকেইটিক চিকাৰ কৰিছিল কুকুৰনেচীয়া বাঘকেইটাই যোগী আদিত্যনাথ চৰকাৰে কুকুৰনেচীয়া বাঘকেইটাক দেখা মাত্ৰকে গুলীওৱাৰ নিৰ্দেশ দিছিল অনলাইন ট্ৰেডিং নহয় টকাৰ বাবদ অনলাইন চাকৰি দিয়া 3গৰাকী মহিলা প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে বৰপেটা ৰোড আৰক্ষীয়ে কলকাতাৰ কোম্পানী এটাই অনলাইন চাকৰি দিয়াৰ দিছিল প্ৰলোভন অনলাইন কম্পিউটাৰৰ প্ৰশিক্ষণ দিয়াৰ নামতো কলকাতাৰ কোম্পানীটোৱে গ্ৰাম্যাঞ্চলৰ সাধাৰণ শ্ৰেণীৰ শিক্ষাৰ্থীৰ পৰা লুটিছিল টকা প্ৰলোভনেৰে টকা সৰকোৱা 3 যুৱতীক জি এল চি কলেজৰ ছাত্ৰী আটক কৰি গতালে আৰক্ষী আৰক্ষীৰ জালত কলকাতাৰ ৰিয়া দাস তৃষ্ণা চৌধুৰী প্ৰীতি কোয়েল নামৰ 3 যুৱতী 15 ছেপ্টেম্বৰত আয়োজিত এ ডি আৰ ই পৰীক্ষাৰ বাবে কেন্দ্ৰ পৰিষদসকলৰ বিশেষ প্ৰশিক্ষণ শিবিৰ কামৰূপ মহানগৰ জিলাৰ কেন্দ্ৰ পৰিদৰ্শকসকলৰ বাবে অনুষ্ঠিত এই প্ৰশিক্ষণ শিবিৰ পি ডব্লিউ ডি কনভেনশ্যন হলত অনুষ্ঠিত হয় এই প্ৰশিক্ষণ মিঠাই বিক্ৰেতাসকললৈ খাদ্য সুৰক্ষা আয়ুক্তৰ বিশেষ নিৰ্দেশনা এতিয়াৰ পৰা পেকেজিং নোহোৱাকৈ মিঠাই বিক্ৰী কৰিব নোৱাৰিব কোনো ব্যৱসায়ীয়ে মুকলিকৈ মিঠাই বিক্ৰী কৰাত প্ৰদান কৰা হৈছে বাধা সকলো ব্যৱসায়ীয়ে এতিয়াৰ পৰা আনিব লাগিব মিঠাৰ ম্যাদৰ অন্তিম তাৰিখ 2020 চনৰ 25 ছেপ্টেম্বৰতে খাদ্য সুৰক্ষা আৰু ভাৰতীয় মা নিৰূপক সংস্থাই খোলাকৈ মিঠাই বিক্ৰী কৰাসকলক বিক্ৰীৰ ম্যাদৰ তাৰিখ আনিবলৈ নিৰ্দেশনা দিছিল কিন্তু তাৰ পিছতো নিৰ্দেশ মনা নাছিল বহুতে
Dispur Netfi House on Mukuli Korahoi Millet Mela, Millet Homprojo Hosakota Hopat, on Hongkong Korek Kriki Bihagor, Bihua Logote Keba Hotati Krihokil. Millator Hamokrit Hoka Akon Banijik Mela Mukuli Korahoi Netfi House on Borbata Rodor, Binabani Nursing Home on Nobozatokor, Mitu Kendroko Top Topristity. Bull Sikichar Bolihoi Nobozatokor, Mitu Huaro Vizuporialor, Doctor E. Sigdar Namor Sikicho Goraki, Batok Borbata Rodor. New Bongagal Rail Aarokhi Obhijan Nokol Khunor Nau Hoho Ejonok Atok Namoni Mua Dinisukiya Tambaram Express Or Obhijan Chola Atok Kore Lokjonok Atok Urishar Susanto Pradhan Namor Ejon Punor Hailakari Atok Ejon Bangladeshi Nagorik Lala Aarokhi Chokir Antargot Dhonipur Gaon Pra Atok Kora Hoise Bangladeshi Lokjonok MD Shyamuddin Namor Atokadhin Lokjone 12ta Bosore Bas Kori Ahise Bharot Ahom Jatiyo Porihodot Jogdanor Sambhabona Bukakhator Prakton Bidhayak Jiten Gogoi Humbare AJP Netwitter Boitokot Milito Hoy Prakton Bidhayak Goraki Boitokot Uposthit Thake Lunjuti Gogoi Chittoranjan Bosumatari Mongolor Kharpori Borsorot Putroy Hotya Korile Matrik Paribarik Kondolor Porinotite Nihongkho Ghotona Matri Honta Moinuddine Nijmukhe Arokhir Agot Samagra Ghotona Sikar Korise অবশেষত আৰক্ষীৰ জালত পৰিল জুৱেল মজুমদাৰ 5 ছেপ্টেম্বৰত বিজয়নগৰৰ বিশাল মেগামাৰ্টৰ কৰ্মচাৰী অসভ্য গালিগালাজ কৰি মারপিট কৰিছিল লোকজনে মহিলা কৰ্মচাৰীৰ গাটো হাত দিবলৈ কুণ্ঠাবোধ কৰা নাছিল লোকজনে এগৰাকী যুৱকক প্ৰকাণ্ড সৰহুধাই বিৰত্ব প্ৰদৰ্শন কৰিছিল জুৱেল মজুমদাৰে ঘটনাৰ ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হোৱাৰ পিছতে পলাশবাড়ী থানাত এজাহাৰ দিয়ে প্ৰহিত কৰ্মচাৰীজনে তাৰ পিছৰ পৰা পলাতক হৈ আছে মাফিয়া জুৱেল Trading or Joriote Probonsona Kora Kaku Rehidiano Homo, Pulia Pukai of Hali Ainor, Muzialoi on a Hobot Trading Probonsona Hote, Zorita Lukov. Zagiru dot Trading Probonsokor Birute, Horrible Montreal. Zagiru dot Bizepi Hodes of Porti Obizano on Hogron Montreal Sajorikar, Paliguri Ponsat Elekat, Unusetova Hodes of Porti Obizano, Bigot of Haptatino of Homot Bizepi Dolor, Lutun Hodes of Pratero, Lakolo Beauty Wabli, Monteba Montreal. সাবাগিসা অঞ্চলত স্মার্ট মিটার লগাবলৈ গলে বিপদত পৰিব পাৰে এপিডিসিএলৰ কৰ্মচাৰী বা ঠিকাদাৰী প্ৰতিষ্ঠান সাবাগিসা অঞ্চলত শক্তি বিভাগৰ লোকৰ প্ৰৱেশ নিষিদ্ধ কৰিলে আছাই ডাঙৰ উদ্যোগ চৰকাৰী কাৰ্যালয়ত স্মার্ট মিটার লগোৱাৰ পৰামৰ্শ সংগঠনটোৰ গপুৰ স্মার্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ পূৰ্বজ্যোতি কৃষি পাম নিগমৰ একাংশ ৰাইজে কৰিলে প্ৰতিবাদ স্মার্ট মিটাৰ লগোৱাৰ পিছতে অত্যাধিক বিল পৰিশোধ কৰাত ক্ষিপ্ত হৈ পৰিছে ৰাইজ Smart meter Potahar Dabir Hibohagor, Dimo Kibata, Zatio Hongot Honor Potiba. APDCL or Kajala Gherakuri Potiba Hibosokor is a Hongoton Kita. Hongoton Kita Netrita, Hotatik Rise Uliai Potiba di Commodore. Cotton Bisobidal or Satrakota Hobhar Hobhapati Himan Sukumar Dahor Potajag. Satrakota Hobha Hatar Hompadoko Mutibo Hitbutova Bezugan Tourism Razotic Dolot. Tar Bisoto Bisobidal or Kotipoka Bebosta Gruhan Nakorat Q. নিয়মৰ ছাত্ৰকত সভাৰ কোনো প্ৰতিনিধিয়ে যোগদান কৰিব নোৱাৰে ৰাজনৈতিক দলত কিন্তু সেই নিয়ম অমান্য কৰাৰ পিছতো বিশ্ববিদ্যালয় কৰ্তৃপক্ষ ব্যৱস্থা নলোৱাত কি হুজাৰি পৰত্যাগ কৰে হিমাংশু কুমাৰ দাসাই তামুলপুৰৰ জলসিঞ্চনৰ অভাৱত পথাৰত খৰাং পৰিবেশ জলসিঞ্চন আঁচনি আছে যদিও বন্ধ হৈ আছে পানীৰ যোগান চাৰিটা বছৰে ডিমিলা নদীৰ পাৰত চাৰিখন জলসিঞ্চন আঁচনিয়ে কৃষি পথাৰত এটুপি পানীৰ যোগান নধৰাত কৃষকৰ Rongzuli Bonansola Uchet of Hizan, Hongrokita Bonansola made a call query, Robor, Kitikora Pran, Nobika Bonbumit, Uchet Bon with Hagor. Gualparar is CFR Rongzuli Ransoli Bon Bequer Natritot, Kasibari, PRF or Solil Uchet of Hizan. Bonnie Hagor, Bumid Obedhobe, Sapon Kura, Brihot, Robor, Bagan, Connor Proud, Paton, Huse, Robor. Rongzuli Bonansola, Obedhobe, Bumi made a call query, Kitikora, Bagan Homuhot, Harabahi Babe, Uchet, Solabuli Jonai, Rongzuli Bonansoli Bequer. বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ দিনত অন্ধবিশ্বাসৰ কৰাল গ্ৰাহৰ একাংশ লোক আমাৰ হাতৰ অক্সিগুৰি গাঁৱত অসুস্থ ৰোগীৰ চিকিৎসাৰ নামত চলিছে অন্ধবিশ্বাস নৃত্য গীত বিভিন্ন ভংগীমাৰে সুস্থ কৰি তোলাৰ চেষ্টা ৰোগীয়া ব্যক্তি অন্ধবিশ্বাসৰে হ হ ৰাইজৰ পৰা ধন দুটি নিয়াৰ চেষ্টা ভণ্ড বেজৰ ধুবুৰীৰ আশ্ৰাফুল হক নামৰ এজন বেজে বৃহৎ ধনৰ বিনিময়ত চলা চিকিৎসা এনে অন্ধবিশ্বাসৰ বিৰুদ্ধে কিঘৰে ব্যৱস্থা গ্ৰহণৰ দাবী জনায় আমাৰ হাতৰ এজন চিকিৎসক মাৰাত্মক ড্ৰাগছৰ কবলত হত্ৰপীঠ মাজুৰী একাংশ যুৱক জেনৰাই মুখ আৰক্ষীয়ে আটক কৰিছে দুই ড্ৰাগছ সেৱনকাৰীক উন্নয়ন কমিটিৰ লোকে তিনিটা ড্ৰাগছৰ কণ্টেইনাৰ সহ সেৱনকাৰী দুজনক গতাই দিয়ে আৰক্ষী উত্তৰ গুৱাহাটী সুৰৰ প্ৰতি দৰদ আৰক্ষী ৰাইজে হাতে লুটে ধৰা সুৰক মুকলাই দিলে আৰক্ষীয়ে মুকলি কৰি দিয়া পাঁচজনীয়া সুৰৰ গেঙৰ এজনে পুনৰ সংঘটিত কৰিলে চুৰিকাণ্ড
ঢেকিয়াপুটিয়া বাঘৰ মুক্ত বিচৰণৰ বাবে কলিয়াবৰত এটা পথ বন্ধ কৰা কেন্দ্ৰ কৰি প্ৰতিক্ৰিয়া কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথটো বন্ধ কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া ৰাইজৰ এই কাৰ্যক লৈ ক্ষিপ্ত হৈ পৰিছে স্থানীয় ৰাইজ প্ৰশাসনে বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈ ভাৰতীয় ন্যায় সংহিতাৰ ধাৰা 163 অনুসৰি পথটোৰে চলাচল বন্ধৰ নিৰ্দেশ প্ৰদান কৰিছে কিন্তু 24 ঘণ্টাই পথটোত বন্ধৰ ফলক আঁৰি দিয়াক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাইজে যেন পথ বন্ধ কৰিয়ে দায়িত্ব সামৰিছে প্ৰশাসনে কলিয়াবৰ সোণাৰী গাঁৱত শুকুৰবাৰে স্থাপন কৰা পিঞ্জৰা আঁতৰাই পুনৰ কামাখ্যা গাঁৱত পিঞ্জৰা স্থাপন কৰিলে বন বিভাগে সোণাৰী গাঁৱৰ পৰা কামাখ্যা গাঁৱলৈ স্থানান্তৰ কৰা হয় পিঞ্জৰাটো 4 দিনে বাঘ বন্দী নহল সোণাৰী গাঁৱত পতা পিঞ্জৰা কলিয়াবৰত অব্যাহত ঢেকিয়াপুটিৰ সন্ত্ৰাস এতিয়াও পিঞ্জৰাবদ্ধ হোৱা নাই এটাও বাঘ সোণাৰী গাঁৱত পিঞ্জৰা স্থাপনৰ 4 দিন উকলি যোৱাৰ পিছতো বন বিভাগৰ পিঞ্জৰাত বন্দী নহল বাঘ বাঘে দৈনিক নিধন কৰিছে অঞ্চলটোৰ গৰু ছাগলী বিগত দুসপ্তাহত 12টাৰো অধিক পশুধন নিধন কৰিছে বাঘকেইটাই কলিয়াবৰ চাহ বাগিচাৰ লগতে ৰাতি কাষৰীয়া অঞ্চলটোৰ ভিন্ন স্থানত চেন্সৰ কেমেৰা স্থাপন কৰিছে বন বিভাগে দুটাকৈ ঢেকিয়াপটীয়া বাঘ একেলগে প্ৰত্যক্ষ কৰা হৈছে যদিও অঞ্চলটোত আৰু অধিক বাঘ থকাৰ সন্দেহ কৰিছে স্থানীয় লোকে সম্প্ৰতি বাঘৰ সন্ত্ৰাসত গৰু ছাগলী পুহিব নোৱাৰা হৈছে ৰাইজে ঘৰৰ পিছফালৰ পৰা গৰু ছাগলী চুচৰাই নিয়ে বাঘে খুমটাইত সঞ্চয়লকৰ ঘটনা ফুটবল খেলি ঘৰলৈ উভতাৰ পথত দুজন যুৱ খেলুৱৈক আক্ৰমণ কৰিলে দুৰ্বৃত্তই বাইকেৰে আগভেটি ধৰি দা আৰু লোহাৰে দুৰ্বৃত্তই আক্ৰমণ কৰে খেলুৱৈ দুজনক বৰ্তমান চিকিৎসাধীন ৰাহুল গগৈ আৰু আশীষ বৰাইক নামৰ খেলুৱৈ দুজন মহাবিদ্যালয়ত অনিৰ্দিষ্ট কাললৈ তলা লগালে মহানগৰ একমাত্ৰ চাৰু কাৰু কলা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আন্তঃগাঁথনি অধ্যাপকৰ অভাৱ পূৰণৰ দাবীৰে ক্ষোভ ছাত্ৰ ছাত্ৰী এই কাৰ্যৰ পিছতে সমস্যা সমাধানৰ আশ্বাস শিক্ষামন্ত্ৰী ৰাষ্ট্ৰীয় মুক্ত বিদ্যালয় শিক্ষা সংস্থাৰ উদ্যোগত ডি এল এড সন্থাৰ অনশন দুই দফীয়া দাবীৰে সচলৰ ধৰ্ণাস্থলীত ৰূপায়ণ 7 ঘণ্টীয়া অনশন কাৰ্যসূচী নতুন নিযুক্তিত অংশগ্ৰহণৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে ডি এল এড উত্তীৰ্ণ প্ৰাৰ্থী বাইহাটা চাৰিআলিৰ ভাৰত পেট্ৰলিয়াম পাম্পত উত্তেজনা ডাম্পাৰত ডিজেল ভৰাওঁতে পানী পোৱাক লৈ সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি পেট্ৰল পাম্প কৰ্তৃপক্ষ আৰু স্থানীয় ব্যৱসায়ীৰ মাজত তীব্ৰ বাক বিতণ্ডাৰ সূত্ৰপাত হয় পত্নীৰ অশ্লীল ফটো ভাইৰেল কৰি স্বামীৰ পৈশাচিক আনন্দ স্বামীৰ বাবে নিৰাপত্তাহীনতাত শিক্ষয়িত্ৰীৰ পত্নী পত্নীৰ অশ্লীল ফটো পোষ্টাৰিং কৰাৰ অভিযোগ স্বামীৰ বিৰুদ্ধে ন্যায় বিচাৰি মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানলৈ আবেদন পত্নীৰ বিবাহৰ দুমাহ পিছতে স্বামীৰ নিৰ্যাতন সহিব নোৱাৰি মাতৃগৃহলৈ গুচি যায় মহিলাগৰাকী বিভিন্ন সময়ত সন্দেহৰ অৱশৱৰ্তী হৈ পত্নীৰ ওপৰত নিৰ্যাতন চলাই আহিছিল স্বামী বালিপৰাৰ দীপু ভগতে অন্তৰংগ মুহূৰ্তৰ ফটোৰে মাতৃগৃহলৈ যোৱা পত্নীক ব্লেকমেইল কৰাৰ অভিযোগ দীপু ভগতৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় গ্ৰামীণ বিকাশ নিধিৰ উদ্যোগত ক্ৰিছেল ফাউণ্ডেশ্যনৰ সহযোগত জাগীৰোডৰ জাগী ভকত গাঁৱত সজাগতা সভা গ্ৰামাঞ্চলৰ মহিলাৰ মাজত চৰকাৰী কল্যাণকামী আঁচনি সন্দৰ্ভত সজাগতা সৃষ্টিৰ বাবে এই অনুষ্ঠান বিজ্ঞান ভাৰতী আৰু অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগৰ যুটীয়া উদ্যোগত ইছৰোৰ দ্বাৰা প্ৰেৰিত স্পেচ অন হুইল আৰু অন্তৰিক্ষ মহাযাত্ৰা প্ৰদৰ্শন মুঠ 10 জিলাৰ 20 বিদ্যালয়ত প্ৰদৰ্শিত হ'ব বাহনখন ভেটাপাৰাৰ মহৰ্ষি বিদ্যা মন্দিৰৰ পৰা আৰম্ভ এই কাৰ্যসূচী কাকপথাৰৰ ধীৰা গেটত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱৰোধেৰে শ্ৰমিকৰ প্ৰতিবাদ অসমৰ শ্ৰমিকক অৰুণাচলত নথি পত্ৰ বিচাৰি হাৰাশাস্তি কৰাৰ অভিযোগ আন্তঃৰাজ্যিক পাৰপত্ৰ থকাৰ পিছতো শ্ৰমিকসকলক হাৰাশাস্তি কৰাক লৈ ক্ষোভ প্ৰকাশ মিচিং স্বায়ত্তশাসিত পৰিষদৰ বিৰুদ্ধে ক্ষোভ অনুসূচিত জাতিৰ কেইবাটাও সংগঠনৰ গুৱাহাটী প্ৰেছ ক্লাবত সংবাদমেল পাতি অনুসূচিত জাতিৰ কেইবাটাও সংগঠনে ক্ষোভ জাৰে 10 বছৰে আইন বহিৰ্ভূতভাৱে বিল জলাশয়সমূহ টেণ্ডাৰ কৰি কৰ সংগ্ৰহ কৰাৰ অভিযোগ পৰিষদৰ বিৰুদ্ধে সমাগত বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা বিশ্বকৰ্মাৰ মৃন্ময় মূৰ্তিত শেষ পৰশ বুলোৱাত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল বিভিন্ন জোখৰ মূৰ্তি উপলব্ধ হৈছে গুৱাহাটীৰ বজাৰত উত্তৰ পূৰ্বাঞ্চলত ভয়াৱহভাৱে বৃদ্ধি হৈছে কৰ্কট ৰোগ তেজৰ কৰ্কট ৰোগ নিৰাময় ৰোগীক ষ্টেম চেল দান কৰাৰ সন্দৰ্ভত স্বাক্ষৰিত হৈছে এখন চুক্তি ইউ এছ টি এমৰ প্ৰেক্ষাগৃহ ডি কে এম এছ ভি এছ এম টি নামৰ সংস্থাটোৰে চুক্তি স্বাক্ষৰ কৰিছে ইউ এছ টি এমে অশান্ত মণিপুৰত নিশা আৰক্ষীৰ ব্যাপক তালাচী স্পৰ্শকাতৰ অঞ্চলসমূহত সন্ধিয়াৰ পৰা তালাচী চলোৱা দেখা গ'ল নিৰাপত্তা বাহিনীয়ে 37 আৰু 2 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে চলাচল কৰা অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী পৰিবাহী প্ৰায় 400 বাহনক এস্কৰ্ট দিয়ে নিৰাপত্তা বাহিনী মণিপুৰৰ কেইবাখনো জিলাত 101টা চেক পইণ্ট স্থাপন কৰি তালাচী চলাই নিৰাপত্তা বাহিনীয়ে ইতিমধ্যে সোমবাৰৰ দিনটোত হিংসাত্মক ঘটনাত জড়িত থকা 2 লোকক মণিপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে
অহন্ত জৰ্জৰ মণিপুৰৰ দুৰ্গম তথা স্পৰ্শকাতৰ অঞ্চলসমূহত তহল দিয়াৰ লগতে বহুকেইটা স্থানত নিশা নিৰাপত্তা বাহিনীয়ে তীব্ৰ তালাচী অভিযান অব্যাহত ৰাখিছে পাহাৰীয়া আৰু উপত্যকাসমূহতো বৃদ্ধি কৰা হৈছে নিৰাপত্তা বাহিনীৰ সঞ্চালন গোৱাপুৰৰ হাবাজানত লোন দিয়াৰ নামত ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি লাখ লাখ টকা আত্মসাত কৰা সাতজন লোকক জেললৈ প্ৰেৰণ এক লাখত দহ হাজাৰকৈ সুত লৈ খাতি খোৱা গ্ৰাহকক ৰামঠগন এ এছ পি মানৱ কল্যাণ নিধি নামৰ এটা ভুৱা প্ৰতিষ্ঠানৰ অৱশেষত ৰঙা ঘোঁৰালহি হ'ল সাতটা প্ৰবঞ্চন শিৱসাগৰত ব্যাপক হাৰত বৃদ্ধি পাইছে পিঁয়াজৰ মূল্য এপষেক পূৰ্বে প্ৰতি কুইণ্টেল পিঁয়াজৰ পাইকাৰী মূল্য 4,200 টকাৰ পৰা 4,300 টকা আছিল যদিও বৰ্তমান দাম হৈছেগৈ 5,200 টকা প্ৰতি কিলো পিঁয়াজৰ দাম বৃদ্ধি পালে 50 টকাৰ পৰা 60 পৰা 65 টকা পৰ্যন্ত গ্ৰাম্যাঞ্চলত ঠায়ে ঠায়ে প্ৰতি কিলো পিঁয়াজৰ দাম হৈছেগৈ 70 পৰা 75 টকা পৰ্যন্ত সপ্তাহে সপ্তাহে পিঁয়াজৰ মূল্য বৃদ্ধি হোৱাত বাৰুকৈয়ে জলাকলা খাইছে সাধাৰণ জনতাই সকলো দেখিও যে নীৰৱ যোগান বিভাগ টাস্কফৰ্চ হঠাতে বন্ধ হ'ল বহু প্ৰত্যাশিত যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য 90% শ্ৰমিক আৰু 70% কৰ্মচাৰী শিবিৰ এৰি হ'ল ঘৰমুৱা 2021 চনত আৰম্ভ হৈছিল যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণৰ কাম মুখ্যমন্ত্ৰীৰ মতে 2026 চনত সম্পূৰ্ণ হোৱাৰ কথা আছিল দলংখনৰ নিৰ্মাণ কাৰ্য সেই অনুসৰি মুঠ 70টা খুঁটাৰ 68টা খুঁটাই সংস্থাপিত হৈছিল দুই ঠিকাদাৰীৰ প্ৰতিষ্ঠানৰ মাজত সৃষ্টি হোৱা অভ্যন্তৰীণ সংঘাতৰ বাবে দলংখনৰ নিৰ্মাণ কাৰ্য বন্ধ হৈ পৰা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে আনহাতে নিৰ্মাণ কাৰ্যত নিয়োজিত শ্ৰমিকসকল প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে লগতে যোৰহাট দিশৰ হাতীশালস্থিত শিবিৰত ভোটৰ ওপৰত দানৰ পৰাৰ দৰে চলিছে চোৰৰ সন্ত্ৰাস সংস্থাপিত খুঁটাৰ লোহা কাটি নিয়ে নাৱেৰে অহা দুৰ্বৃত্তৰ পুনৰ বহিৰাজ্যত নিৰুদ্দেশ অসমৰ যুৱক বহিৰাজ্যলৈ যোৱাৰ পথৰ পৰা নিৰ্দিষ্ট মেৰাপানীৰ নলিনী পথাৰৰ অপূৰ্ব দাস নামৰ এজন যুৱক যোৱা 6 ছেপ্টেম্বৰত কৰ্মসূত্ৰে চেন্নাইলৈ গৈছিল অপূৰ্ব দাস নিশা সৰু সজাইত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী এল্টোবাহনে খুন্দিয়াই একেটা দিশেৰে গৈ থকা এখন ট্ৰাকত দুৰ্ঘটনা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় অল্টোখনত থকা 4গৰাকীকৈ আৰোহী বাৰে বাৰে গিবন অভয়াৰণ্যৰ অস্তিত্বৰ প্ৰতি আহিছে ভাবুকি বিদ্যুৎ চালিত ৰেলৰ পিছত তেল আৰু গেছ খননে নিশেষ কৰাৰ দিশত অভয়াৰণ্যখন হলৌ বান্দৰৰ লগতে বহু দুষ্প্ৰাপ্য প্ৰজাতিৰ জীৱকুলৰ বাসস্থান অভয়াৰণ্যখনলৈ আহিছে এটাৰ পিছত আনটো বিপদ কেয়াৰ অইল এণ্ড গেছ কোম্পানীয়ে অভয়াৰণ্যখনত খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ খনন চলাবলৈ সম্পূৰ্ণ প্ৰস্তুতি কৰিছে এই বিষয়ে ৰাষ্ট্ৰীয় সংবাদ পত্ৰৰ শিৰোনাম দখলৰ পিছতে প্ৰকৃতিপ্ৰেমীসকলৰ মাজত প্ৰতিবাদৰ উকমুকনি দেখিবলৈ পোৱা গৈছে দক্ষিণ কামৰূপৰ সোণতলিত ভঙা দলঙেৰে যাতায়াত অব্যাহত ৰাখিছে কণ কণ শিশুসহ সৰ্বসাধাৰণ ৰাইজে সোণতলিৰ পুৰাণ গাঁও ই এণ্ড ডি মথাউৰি সংযোগী কাঠৰ দলংখন নিৰ্মাণৰ ক্ষেত্ৰত বিভাগে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন গোসাইগাঁৱৰ গুৱাবাৰীত পানীৰ অভাৱত কৃষকৰ হাহাকাৰ পানীৰ নাটনিৰ বাবে নষ্ট হোৱাৰ দিশে কৃষকৰ শ শ বিঘা শালি ধানৰ খেতি বিভাগীয় কৰ্তৃপক্ষ তথা চৰকাৰে ক্ষতিপূৰণৰ ব্যৱস্থা নকৰিলে আত্মহত্যাৰ হুংকাৰ কৃষকৰ নিশা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বেটকুচিত জব্দ গাঞ্জা ভৰ্তি নিচান তেৰণ বাহন আৰু এল্টো বাহন গড়চুক আৰক্ষী আৰু ভৰলুমুখ আৰক্ষীৰ যুটীয়া অভিযানত জব্দ হৈছে বাহন দুখন 1 কুইণ্টেল গাঞ্জাসহ গ্ৰেপ্তাৰ 3 সৰবৰাহকাৰী স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কলিয়াবৰত অব্যাহত গ্ৰাম্যাঞ্চলৰ খাতি খোৱা ৰাইজৰ প্ৰতিবাদ চৰকাৰে দিয়া অৰুণোদয়ৰ ধনকেইটা স্মাৰ্ট মিটাৰৰ বিল দিওঁতে শেষ হয় বুলি ক্ষোভ দৰিদ্ৰ মহিলাৰ স্মাৰ্ট মিটাৰ সলনি পুৰণি মিটাৰ ঘূৰাই বিচাৰি প্ৰতিবাদ মহিলাসকলৰ মহানগৰী দিনক দিনে বৃদ্ধি পাইছে চোৰৰ উপদ্ৰৱ ন ন কৌশলেৰে চোৰে সংঘটিত কৰি আহিছে চুৰিকাণ্ড লখৰাৰ পিঠাগুৰিত ঘৰৰ দুৱাৰ খিৰিকী ভাঙি চোৰে চলালে লুটপাট দেশজুৰি বিজেপিৰ সদস্য ভৰ্তি অভিযান অব্যাহত দৰং ডালগুৰি লোকসভা সমষ্টিৰো গাঁৱে গাঁৱে সমষ্টিয়ে সমষ্টি গৈ সাংসদ দিলীপ শইকীয়া সদস্য ভৰ্তি অভিযান অব্যাহত ৰাখিছে ৰাষ্ট্ৰীয় নেতৃত্বই দেশৰ 900খন জিলাত 90গৰাকী সাংসদৰ ভিতৰত দিলীপ শইকীয়াক 10খন জিলাৰ সদস্য ভৰ্তি অভিযানৰ দায়িত্ব দিছে অসমত সাংসদ দিলীপ শইকীয়াৰ লগতে আন 3গৰাকী সাংসদক 3খন সাংগঠনিক জিলাৰ সদস্য ভৰ্তিৰ তত্বাৱধানৰ দায়িত্ব দিছে বিটিচি প্ৰধান প্ৰমোদ বড়োৰ প্ৰতিশ্ৰুতি যেন প্ৰতিশ্ৰুতি হৈয়ে ৰ'ল প্ৰমোদ বড়োৰ খহনীয়া ৰোধৰ প্ৰতিশ্ৰুতি যেন ধোঁৱাচাঙত পৰিণত হ'ল ওদালগুৰি 2 নম্বৰ সোণাৰী পাৰাত খহনীয়াত উচন হৈছে বহু লোকৰ ভেটি
বিশ্বজুৰি আতংকৰ সৃষ্টি কৰিছে এমপক্সে ভাৰততো ধৰা পৰিছে এমপক্সৰ অৱস্থিতি বিদেশ ভ্ৰমণ কৰি অহা এজন ব্যক্তিৰ দেহত ধৰা পৰিছে এমপক্স আৰু ইয়াৰ লগতে সামৰিছো দুটা সংবাদ নমস্কাৰ